হেল্ল' ষ্টুডেণ্ট, আজিৰ এই ভিডিঅ'টোত আমি দশম শ্ৰেণীৰ গণিত বিষয়ৰ পুনৰ আলোচনাৰ ঘন আৰু ঘনমূলৰ কেইটামান MCQ প্ৰশ্ন বিষয়ে আমি আলোচনা কৰিবলৈ লৈছোঁ। চ' আজিৰ এই ভিডিঅ'টো চাই আশা কৰিছোঁ তোমালোকে ভাল পাবা আৰু ভিডিঅ'টো চাই নিশ্চয় তোমালোকে উপকৃত হ'বা। আহাচোন দেৰি নকৰি আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰি দিছোঁ। আজিৰ যিখিনি প্ৰশ্ন লৈছোঁ সেই প্ৰশ্নখিনিৰ ভিতৰত প্ৰথম যিটো প্ৰশ্ন আছে, প্ৰশ্নটো হ'ল তলৰ কোনটো সংখ্যা বৰ্গ আৰু ঘন সংখ্যা হিচাপে পোৱা নাযায়। ইয়াতে চাৰিটা অপশ্যন আছে। অপশ্যন এ আছে 729, অপশ্যন বি আছে 64, অপশ্যন চি আছে 1 এণ্ড অপশ্যন ডি আছে 625 বুলি দিয়া আছে। চ' ইয়াত এই চাৰিটা অপশ্যনৰ যিকোনো এটা কোনোবা এটা আছে যিটো সংখ্যা আমি বৰ্গ আৰু ঘন সংখ্যা হিচাপত নাপাওঁ। যদি আমি চাওঁ 729 যিটো আছে, 729 হ'ল 17ৰ বৰ্গ সংখ্যা। 17 স্কুৱাৰ ইকুৱেল টু কি হয়, 17 স্কুৱাৰ নহয়, 27 স্কুৱাৰ ইকুৱেল টু কি হয়, 729 হয়। ইয়াতে আজটো লগা নাই, এইফালে চাইছোঁ আমি। চ' 27 স্কুৱাৰ ইকুৱেল টু কি হয়, 729 হয়। 729 অৰ্থাৎ 729ৰ যিটো বৰ্গমূল সেইটো হ'ল 27, অৰ্থাৎ 27ৰ বৰ্গ সংখ্যা কি আছিল, 729। আৰু এফালে যদি আমি ঘন সংখ্যা হিচাপত যদি চাওঁ, ঘন সংখ্যা হিচাপত আমি পাম এইটো 9 কিউব, মানে কি হ'ল 9 কিউব ইকুৱেল টু হ'ল 729। চ' এইটো এটা বৰ্গ সংখ্যাও হয়, এইটো এটা ঘন সংখ্যাও হয়। গতিকে এইটো আমি প্ৰথম অপশ্যনটো নহ'ব। বি নাম্বাৰ যিটো আছে 8 স্কুৱাৰ ইকুৱেল টু 64 হয়, অৰ্থাৎ 64ৰ বৰ্গমূল 8 হয়। গতিকে 8ৰ ঘন বৰ্গ কি হ'ব, 64 হ'ব। গতিকে এইটোও নহয়। 1 কিউব ইকুৱেল টু 1, 1 স্কুৱাৰ ইকুৱেল টু 1। গতিকে অপশ্যন চি টু নহয়, কিন্তু অপশ্যন ডিটো কি হ'ব, কাৰেক্ট এনচাৰ হ'ব, যিটো হ'ল 25 স্কুৱাৰ ইকুৱেল টু 625, অৰ্থাৎ 625 625 এটা 25ৰ বৰ্গ সংখ্যা হয়, কিন্তু যিটো এটা পূৰ্ণ ঘন সংখ্যা নহয়। ঠিক আছে, কাৰেক্ট এনচাৰটো তেনেহ'লে আমি কি পাম, অপশ্যন নাম্বাৰ ডি পাম। চ' নেক্সট যিটো প্ৰশ্ন আছে 2 নম্বৰ প্ৰশ্ন, 2 নম্বৰ প্ৰশ্নটো হ'ল তলৰ কোনটো সংখ্যাৰ ঘনমূল এটা যুগ্ম সংখ্যা। এতিয়া এইখিনিতে এটা কথা কৈ থওঁ, যেনেকুৱাকৈ বৰ্গ সংখ্যাৰ ক্ষেত্ৰত আমি কৈছিলোঁ যে মানে যুগ্ম সংখ্যাৰ বৰ্গমূল সদায় যুগ্ম হয়, বা বৰ্গমূল যদি যুগ্ম হয় তেনেহ'লে বৰ্গ সংখ্যাটো যুগ্ম হ'ব। ঠিক একেদৰে অযুগ্ম সংখ্যাৰ বৰ্গমূল অযুগ্ম হয়, আৰু অযুগ্ম সংখ্যাৰ বৰ্গমূল যেনেকুৱাকৈ অযুগ্ম হ'ব, ঠিক বৰ্গ সংখ্যাও কি হ'ব, অযুগ্ম হ'ব। একেটা কথাই আমি ইয়াতেও এপ্লাই কৰিব পাৰোঁ, অৰ্থাৎ যুগ্ম সংখ্যাৰ ঘনবোৰ কি হ'ব, ঘনমূল কি হ'ব, যুগ্ম হ'ব। তাৰপিছত অযুগ্ম সংখ্যাৰ ঘনমূল কি হ'ব, অযুগ্ম হ'ব। গতিকে ইয়াতে অপশ্যনতেই যিটো কুৱেশ্যনটো দিয়া আছে, কুৱেশ্যনতে কাৰেক্ট এনচাৰটো মানে কোৱা হৈছে যে ইয়াতে কোৱা হৈছে যুগ্ম সংখ্যা বুলি কোৱা হৈছে। গতিকে ইয়াতে কোনটো যুগ্ম সংখ্যা আছে এইটো বাহিৰ কৰিলে হ'ল। অপশ্যন নম্বৰ বিটো কি হ'ব, কাৰেক্ট এনচাৰ হ'ব, যিটো 8 কিউব ইকুৱেল টু কিমান আছিল আমাৰ, 8 কিউব ইকুৱেল টু 512 আছিল। চ' 8ৰ ঘনমূল কিমান আছিল, ঘনমূল এটা যুগ্ম, মানে 8ৰ ঘনমূল 512ৰ ঘনমূল কিমান আছিল, 8 আছিল। চ' ঘনমূলটো কি হ'ব, এটা যুগ্ম অংক হ'ব। নেক্সট আমি চাম 3 নম্বৰ প্ৰশ্ন যিটো দিয়া আছে, সেইটো হ'ল তলৰ কোনটো সংখ্যাৰ ঘনমূলৰ এককৰ স্থানত 0 থাকিব। এতিয়া যেনেকুৱাকৈ বৰ্গ সংখ্যাৰ দুটাকৈ 0 থাকিব লাগিব, বৰ্গ সংখ্যাৰ কোনো এটা সংখ্যাৰ বৰ্গৰ এককৰ স্থানত দুটাকৈ 0 থাকিব। ঠিক একেদৰে ঘন সংখ্যাৰ কোনো এটা সংখ্যাৰ ঘনৰ এককৰ স্থানত 3টা 0 থাকিব লাগিব। ইয়াতে এটা 0 যদি ঘনমূলত থাকে তেনেহ'লে কি হ'ব, ঘন সংখ্যাত 3টা 0 থাকিব, একক, দশক আৰু যিটো 100 প্লেচ আছে তাতে থাকিব। গতিকে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নাম্বাৰ বি, যিটো আছে সেইটো কাৰেক্ট এনচাৰ হ'ব। নেক্সট আমি চাম তলৰ কোনটো সংখ্যাৰ ঘনৰ এককৰ স্থানত 2 থাকিব। ঘনৰ এককৰ স্থানত 2 থাকিব, অৰ্থাৎ এইবিলাকক যদি আমি ঘনফল হিচাপত প্ৰকাশ কৰোঁ তেনেহ'লে কোনটো সংখ্যাৰ এককৰ স্থানত কি থাকিব, 2 থাকিব। চাওঁ ইয়াতে 18ৰ, অৰ্থাৎ 8টো যদি চাওঁ আমি, 8 স্কুৱাৰ ইকুৱেল টু 64, এণ্ড 64ক যদি আমি আৰু 8 দি যদি ইনটু কৰোঁ কিমান পাম, 64ৰ 4টো ল'লোঁ। চ' 8 স্কুৱাৰ ইকুৱেল টু কিমান পাম, 64 পাম। 64ৰ লগত যদি 8 ইনটু কৰোঁ কিমান পাম, 32, অৰ্থাৎ 2 থাকিব। এইটোৰ
মানে ঘনৰ এককৰ স্থানত কি থাকিব 2 থাকিব অপশন নাম্বাৰ এ টু কাৰেক্ট হ'ব বাকি কেইটা যদি চাও যেটো 7 আছে 7 ঘনৰ 17 এর মানে 17 এর এককৰ স্থানত 7 আছে 17 এর ঘনকৰ এককৰ স্থানত কি থাকে আমাৰ 7 3 থাকে 4 ৰ ঘনকৰ এককৰ স্থানত ঘনৰ এককৰ স্থানত থাকিব 4 থাকিব আৰু 2 ৰ ঘনৰ এককৰ স্থানত কি থাকিব 8 থাকিব 2 ৰ ঘনৰ এককৰ স্থানত 8 থাকিব এটো কথা মনত ৰাখি দিলে হল অৰ্থাৎ এক ফলৰ পৰা যদি আমি লিখি যাও 1 কিউব 2 কিউব 3 কিউব এনেকুৱা কৈ যদি 9 কিউব লৈকে যদি চাও আমি পাই যাম 1 কিউবৰ এককৰ স্থানত 1 থাকিব 2 কিউবৰ এককৰ স্থানত 8 থাকিব 3 কিউবৰ 7 থাকিব and 4 কিউবৰ 4 5 কিউবৰ 5 6 কিউবৰ 6 এই তিনিটা একে আছে 1 ৰ টু একে আছে তাৰ পিছত 7 কিউবৰ 3 থাকিব 8 কিউবৰ 2 থাকিব 9 কিউবৰ 9 মাত্ৰ মনত ৰাখিবলগীয়া হল 7 কিউবৰ 3 থাকে 3 কিউবৰ 7 থাকে বাকি সব কেটা একেই থাকে আৰু 8 কিউবৰ 2 থাকে আৰু 2 কিউবৰ 8 থাকে এটো অল্টারনেট হিচাপত আছে এখানে মনত ৰাখি দিলে হল নেক্সট 5 নাম্বার যেটো প্ৰশ্ন আছে হেতু চাম আমি 1 কিউব প্লাস 2 কিউব প্লাস 3 কিউব প্লাস 4 কিউব প্লাস 5 কিউব সো ইকুয়াল টু কিমান হ'ব এটো কোশ্চেন মার্ক দিয়া আছে সো আমি যদি এনে প্লাস কৰিব বিচাৰো তেনেহলে কৰিব পাৰো হেতু কিন্তু হেতু নকৰি আমি এটা কাম কৰিব পাৰো সো সংখ্যা কিটাক প্ৰথমত প্লাস কৰিম 1 প্লাস 2 3 3 প্লাস 3 6 6 প্লাস 4 10 10 প্লাস 5 ইকুয়াল টু কিমান হ'ব 15 হ'ব সো প্ৰথমত আমি যিখিনি বেস দিয়া আছে বেসখিনিক প্লাস কৰিম 1 প্লাস 2 প্লাস 3 প্লাস 4 প্লাস কি আছিল 5 ইকুয়াল টু কিমান পাম আমি 15 পাম মনত ৰাখি দিম আমি স্বাভাৱিক সংখ্যাৰ ঘনফলৰ মানে স্বাভাৱিক সংখ্যাৰ ঘনৰ যোগফল ইকুয়াল টু হল স্বাভাৱিক সংখ্যাৰ মানে প্ৰথমৰ পৰা স্বাভাৱিক সংখ্যাৰ ঘনৰ যোগফলৰ যেটো যোগফল সমষ্টি যেটো হ'ব হেতু আমি চাম সংখ্যা কেটা আমি যোগ কৰি চাম সংখ্যা কেটা যোগ কৰিলে কিমান পাইছো আমি 15 পাইছো ই 15 স্কয়ার ইকুয়াল টু হ'ব অৰ্থাৎ 15 স্কয়ার ইকুয়াল টু কি আছে 2 to 5 অৰ্থাৎ অপশন নাম্বাৰ এ যেটো আছে হেতু কারেক্ট आंसर হ'ব एग्जांपल হিচাপত যদি আমি আৰু এটা যদি বঢ়াই দিও অৰ্থাৎ 1 কিউব প্লাস 2 কিউব প্লাস 3 কিউব লৈকে যদি চাও আমি সিম্পলি যদি চাও এই তিনিটাক যদি চাব বিচাৰো 1 প্লাস 2 3 3 প্লাস 3 ইকুয়াল টু 6 অর্থাৎ 6 স্কয়ার মানে কিমান হ'ব 36 এটো তো আমি এনে মুখে মুখে কব পাৰিম 1 কিউব মানে 1 2 কিউব মানে 8 8 প্লাস 1 9 9 প্লাস 3 কিউব মানে 27 9 প্লাস 27 ইকুয়াল টু 36 ঠিক একেদৰে আমি পাই যাম বস্তুখিনি নেক্সট আমি চাম 6 নম্বৰ প্ৰশ্ন যেটো আছে তলৰ কোনটো এটা পূৰ্ণ ঘন সংখ্যা নহয় ইয়াতে কোনটো পূৰ্ণ ঘন সংখ্যা নহয় বুলি ক'লে যেটো ফার্স্ট অপশন আছে এটো কারেক্ট মানে এটো কি হ'ব আমাৰ 6 কিউব মানে 216 হয় 7 কিউব মানে 343 হয় and 9 কিউব মানে 729 হয় and 902 এটো 30 স্কয়ার হয় এটো এটা বর্গ সংখ্যা হয় পূর্ণ বর্গ সংখ্যা হয় কিন্তু পূর্ণ ঘন সংখ্যা নহয় গতিকে কারেক্ট आंसरটো আমি কি পাম অপশন নাম্বার ডি পাম নেক্সট 7 নাম্বার যেটো প্ৰশ্ন আছে 7 নাম্বার প্ৰশ্নটো হল 125 ৰ লগত আটাইতকৈ সৰু কি সংখ্যা যোগ কৰিলে এটা পূৰ্ণ ঘন সংখ্যা পাম মানে 125 ৰ লগত কিবা এটা যোগ কৰিলে কি পাম এটা পূৰ্ণ ঘন সংখ্যা পাম বুলি কৈছে 125 অলৰেডি এটা কি আছে এটা পূৰ্ণ ঘন সংখ্যা আছে যেটো 5 কিউব ইকুয়াল টু 125 গতিকে তাৰ লগত যোগ কৰিবলগীয়া একোৱে নাই কিন্তু অপশন বি ত কি আছে 0 0 এটা প্লাস কৰিলে কি পাম আমি পূৰ্ণ ঘন সংখ্যা পাম যেহেতু অলৰেডি 125 এটা পূৰ্ণ ঘন সংখ্যা হয় নেক্সট আমি চাম কিউব রুট 729 প্লাস কিউব রুট 512 কি প্লাস কিউব রুট 343 প্লাস 1 কিউব ইকুয়াল টু কিমান হ'ব অপশন এ আছে 5 স্কয়ার অপশন বি আছে 35 অপশন সি আছে 24 এন্ড অপশন ডি আছে এটাও নহয় সো 7 to 9 মানে কিমান পাইছিলো এটো আমি 9 পাইছিলো 5 1 2 মানে 8 9 plus 8 17 7 4 3 4 আছে 7 8 17 plus 7 equal to 24 plus 1 cube মানে 1 অর্থাৎ 25 ইয়াতে 25 directly কত দিয়া নাই কিন্তু 5 স্কয়ার মানে কি হয় 25 হয় সো দ্যাট কারেক্ট आंसर কি হবে অপশন নাম্বার এ হবে নেক্সট 9 নাম্বার যেটো প্রশ্ন আছে তলৰ কোনটো এটা ৰামানুজন সংখ্যা হয় ৰামানুজন সংখ্যা বুলি কোৱা হৈছে গণিতজ্ঞ ৰামানুজন 22 ডিসেম্বৰৰ দিনটো মানে গণিত দিৱস হিচাপত পালন কৰা হয় 22 ডিসেম্বৰৰ দিনটো গণিত দিৱস হিচাপত পালন কৰা হয় সো হেই ৰামানুজনৰ সংখ্যাটি আমি লাগে সো
কি দিয়া আছে 1728 দিয়া আছে এটা কথা মনত ৰাখিবা যে ৰামানুজনৰ মানে ওপৰতে বেছ কৰি যেনে যিটো গণিত দিৱস আছে মেথামেটিক্স ডে যিটো আছে সেইটো 22 ডিচেম্বৰত পালন কৰা হয় এইটো কথা মনত ৰাখি দিবা আহি আছে 22 ডিচেম্বৰত মেথামেটিক্স ডেটো সেলিব্ৰেশনস কৰা হ'ব সেই ৰামানুজন সংখ্যা এটা আছে ৰামানুজন সংখ্যাটো কি আছে ইয়াৰ লগত এটা কাহিনীও জড়িত হৈ আছে যে ট্যাক্সিত যাই থাকোতে মানে ট্যাক্সিৰ নাম্বাৰটো আছিল সেই নাম্বাৰটোৰ ওপৰত বেছ কৰি এটা কথা কৈছিল যে দুটা সংখ্যা মানে আটাইতকৈ সৰু সংখ্যা যাক মানে কি কৰিব ঘনফল দুই ধৰণে আমি প্ৰকাশ কৰিব পাৰোঁ মানে যোগফল ঘনফলৰ সমষ্টি আমি দুই ধৰণে প্ৰকাশ কৰিব পাৰোঁ এটা অপচন আছে 1728 এটা আছে 1729 এটা 2197 এটা আছে 1098 ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব বি নাম্বাৰ 1728 টো হল 12 কিউবৰ মানে 12ৰ এটো ঘনফল ঘন কিমান আছিল 1728 প্লাস 1 কিউব ইকুয়াল টু কিমান পাম আমি 1729 পাম কারেক্ট আনসার টু বি হ'ব আৰু ইয়াৰ লগত যদি আমি 10 কিউব প্লাস 9 কিউব যদি প্লাস কৰি দিও আমি এইকেটা নম্বৰে পাম 1729 পাই যাম 10 কিউব মানে 1000 হয় আৰু 9 কিউব মানে 729 অৰ্থাৎ 1729 পাই যাম অপশন নাম্বার বি হ'ব কারেক্ট আনসার নেক্সট আমি চাম 10000 টক ঘন পাবলৈ হলে আটাইতকৈ সৰু কি সংখ্যাৰে হৰণ কৰিব লাগিব 10000 টক ঘন হিচাপত পাবলৈ হলে আটাইতকৈ কি সৰু সংখ্যাৰে হৰণ কৰিব লাগিব আমি এটা কথা অলৰেডি আমি জানি আহিছো যেটো হল যে মানে 0 থাকিলে তিনিটা 0 থাকিলেহে এটা ঘনমূলত কি পাম আমি এটা 0 পাম গতি ইয়াতে 4টা 0 আছে তিনিটাহে 0 থাকিব পাৰিব ঘনমূলত আৰু বৰ্গ সংখ্যাৰ দুটা 0 থাকিব লাগিব বৰ্গমূল উলিয়াবলৈ হলে বা বৰ্গ সংখ্যাৰ হেকত দুটা 0 থাকিব লাগিব আৰু ঘনমূল উলিয়াবলৈ হলে হেকত তিনিটা 0 থাকিব ইয়াতে 4টা 0 আছে গতি এটা 0 কাটিব লাগে অৰ্থাৎ 10 দি ডিভাইড কৰিলে আমি কি পাম আমি এটা পূৰ্ণ ঘন সংখ্যা পাম নেক্সট আমি চাম 256 ক আটাইতকৈ সৰু কি সংখ্যাৰে পূৰণ কৰিলে এটা ঘন সংখ্যা পাম ঘন সংখ্যা মানে পূৰ্ণ ঘন সংখ্যা পাম 1 এৰে পূৰণ কৰিলে তো 256 এ থাকিব এটো এটা ঘন সংখ্যা নহয় যেটো 16 স্কয়ার ইকুয়াল টু হয় এটো বর্গ সংখ্যা এটা হয় সো ইয়াক কি কৰিব লাগে ঘন সংখ্যা পাবলৈ হলে আমি ইয়াৰ লগত 2 ইনটু কৰি দিলে 512 পাম যেটো 8 কিউব ইকুয়াল টু 512 হয় গতিকে 2 ইনটু কৰিব লাগিব নেক্সট আমি চাম root over cube root 81 into 9 equal to কিমান হ'ব cube root 81 অৰ্থাৎ 81 মানে কি আছিল 9 into 9 আছিল সো 9 cube equal to কি পাম আমি 9 cube root 9 cube হ'ব অৰ্থাৎ এটো পাম আমি যদি চাও আমি কি পাম আমি cube root আছে সো cube root ইয়াতে 81 আছে 81 মানে কি আছিল 9 into 9 আছিল আৰু হেইফালে কি আছিল এটা 9 আছিল সো that equal to আমি পাম cube root 9 কিউব পাম কিউব আৰু কিউব ৰুট ক্যান্সেল থাকিল কিমান 9 সো কারেক্ট আনসারটো কি হ'ব অপশন নাম্বার বি কারেক্ট হ'ব ঠিক আছে ভিতৰত আমি एक्चुअली 7 to 9 পাম যেটো আমি 9 ৰ কি আছিল ঘন সংখ্যা আছিল নেক্সট আমি চাম 13 নম্বৰ যেটো প্ৰশ্ন আছে 13 নম্বৰ প্ৰশ্নটো হল কিউব ৰুট 27 into কিউব ৰুট 64 into কিউব ৰুট 125 equal to what so cube root 27 মানে কিমান আছিল 3 into cube root 64 মানে কিমান আছিল 4 into cube root 125 মানে কিমান আছিল 5 so that equal to কি হ'ব 60 so into কৰিব দিছে কারেক্ট আনসার টু কি হ'ব অপশন নাম্বার বি কারেক্ট আনসার হ'ব so আজি এইখিনি প্ৰশ্ন লোৱা হৈছিল আশা কৰিছো ভিডিওটো চাই তোমালোকে ভাল পাইছা আৰু যদি ভাল পাইছা তেনেহলে লাইক এটা কৰিবলৈ না পাহৰিবা আৰু ইয়াৰ ওপৰত যদি তেনেকুৱা কোনো ধৰণৰ প্ৰশ্ন কনফিউজন লগা যদি কোনো ধৰণৰ প্ৰশ্ন থাকে নিশ্চয় তোমালোকে কমেন্ট বক্সত কমেন্টস কৰি জনাবা মই আনসাৰ দিবলৈ ট্ৰাই কৰিম থ্যাংক ইউ